AJP-এ অভিযোগ উত্থাপন কৰিছে বিত্তা সিং ইলিংৰ বিৰুদ্ধে ডিফুৰ বিধায়কৰ বিৰুদ্ধে জালিয়াতিৰ অভিযোগ উত্থাপন কৰিছে তাৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক বিত্তা সিং ইলিংয়ে আদালতৰ পৰা কোনো ধৰণৰ পত্ৰ পোৱা নাই বুলি মন্তব্য আগবঢ়াইছে আৰু বিজেপিয়ে যোগদান কৰাৰ বাবে ষড়যন্ত্ৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে বিত্তা সিং ইলিংয়ে কি অভিযোগ তুলিছে মইতো জনা নাই মইতো দি পোৱা নাই ইহতে কলে নহব আপোনাক কলে নহব ভুয়া প্ৰমাণ পত্ৰ যে দিছে মই কি দিছো আর সেইটোৱে কচোন আরে এটা কই লাভ নাই যদি তেওঁলোকে ভুয়া প্ৰমাণ পত্ৰ দিছে কেস ফাইল কৰক তেতিয়াহে মই দিম আপোনালোকৰ এই কথা বতৰা দি ফাইনেল হব নেকি মোৰ এটা নোটিছ আহিব যদি ভুয়া প্ৰমাণ পত্ৰ যদি দিছে তেওঁলোকে বা ইলেকশ্যন কমিশনারে মোলৈ নোটিছ আহিব মই যেতিয়া জবাব দিম তেওঁলোকে ক'ৰবাত পেপাৰ দিছে টিভিত দিছে পেপাৰ দিছে বুলি মই সেইটোলৈ কম ইয়াত ভিত্তিহীন নহ'লে মই এতিয়া MLA হৈ থাকিলে হয় মোৰ নাকচ কৰিলে হয় ইলেকশ্যন পিটিশ্যন চলিলে হয় ইলেকশ্যন পিটিশ্যনেই নাই এতিয়া ছমাহ পাৰ হৈ গ'ল এক বছৰ হৈ গ'ল এইটো নাই আৰে ডাঙৰ মানুহক সদায় ষড়যন্ত্ৰ কৰে মই বিজেপিলৈ আহিলোঁ জিকিলোঁ তাৰ বাবে ডাঙৰ ষড়যন্ত্ৰ আৰু তাতে মানে কি কয় কংগ্ৰেছ নীল হৈ গ'ল হিলছত তাতে শত্ৰু নহয় কি হ'ব হয়তো ভাবিছে কেলৈ বিজেপিলৈ গৈছে তাকে নকৈ পেলাই বোলে মানে কি কয় ইলেকশ্যন আয়োগ ওচৰত ভুৱা প্ৰমাণ পত্ৰ মইতো দিয়াই নাই যদি দিয়ে ভুৱা প্ৰমাণ পত্ৰ যদি দিয়ে নোটিছ আহিব মোৰ ওচৰত হা অহাই নাই ভিত্তিহীন বিপদে পৰিছে। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।